ধৰ্ম শিক্ষাৰ্থী সকল, আজি মই তোমালোকক 5-6ৰ আগৰ সংখ্যা কেনেদৰে উলিয়াব লাগে দেখুৱাব ওলাইছো। প্ৰথমতে চোৱা ইয়াত কি সংখ্যা দিয়া আছে, 205। আমি কি কৰিম, প্ৰথমতে এই দুইটো ফট যিটো সংখ্যা থাকিব সেই সংখ্যাটো লিখি ল'ম। তাৰপিছত পিছৰ সংখ্যাটো একেলগে পঢ়িম। এইটো যিহেতু 5 হয়, শূন্যটো থকা নথকা একে কথাই। তো 5 হয়, 5ৰ আগৰ সংখ্যা হৈছে 4। কিন্তু আমি 204টো কেনেকৈ লিখোঁ, আগত এটা তাৰমানে দশকৰ স্থানত শূন্য লাগিব, ঠিক আছে। তাৰপিছত ইয়াত আছে 413। 413ৰ আগৰ সংখ্যাটো কি হ'ব, প্ৰথমতে 4টো লিখি ল'বা, শত থকা সংখ্যাটো একেধৰণে লিখি ল'বা। তাৰপিছত এই পিছৰ অংক দুটা একেলগে মাতিবা, কিমান হয়, 13। 13ৰ আগৰ সংখ্যাটো কিমান, 12, গতিকে এইটো হ'ব 412। ঠিক তেনেদৰে এইটো কিমান, 760। 700ৰ 7টো লিখি ল'বা, তাৰপিছত 60ৰ আগৰ সংখ্যাটো কিমান, 59, গতিকে ইয়াত হ'ব 59। ঠিক তেনেদৰে ইয়াত কিমান হ'ব, আগত লিখি ল'বা 9, 9ৰ পিছত কি হ'ব, যিহেতু এইটো 28, 28ৰ আগৰ সংখ্যা হ'ব 27, তাৰমানে 927টো হৈছে 928ৰ আগৰ সংখ্যা। এনেদৰে তোমালোকে 5, 6ৰ আগৰ সংখ্যা উলিয়াব দিয়া প্ৰশ্নটো কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আহা পিছৰ সংখ্যাবোৰ কেনেদৰে লিখো চাওঁ। আহা ইয়াত আছে 320, গতিকে শত যিটো আছে, প্ৰথমতে আগতে আমি যিহেতু 300 আছে, ইয়াত 300ৰ 3টো লিখি ল'বা। তাৰপিছত কি কৰিবা, এই অংক দুটা একেলগে পঢ়িবা, যিহেতু 320 হয়, 20ৰ পিছৰ সংখ্যা কিমান, 21, ইয়াত লিখিম আমি 21, অৰ্থাৎ 321। ইয়াত কিমান, 458, প্ৰথমতে আমি লিখিলাম 400টো, তাৰপিছত 58ৰ পিছৰ সংখ্যাটো কিমান, আমি কি জানো, 59, গতিকে ইয়াত লিখিম 59, 459। ঠিক তেনেদৰে এইটো চাওঁ, 504, 5টো লিখি ল'বা, এই শূন্যটো লিখি ল'ম, যদি মাজত শূন্য থাকে শূন্যটো আমি লিখি ল'ম, লিখি লৈ 4ৰ যিটো পিছৰ সংখ্যা কিমান, 5, গতিকে এইটো আমি 5টো লিখিম, অৰ্থাৎ 505, 504ৰ পিছৰ সংখ্যা হৈছে 505। এইটো চা 672, 606টো লিখি ল'বা, 72ৰ পিছৰ সংখ্যাটো 73, গতিকে ইয়াত হ'ব 73, 673।